মই আজি তোমালোকক অসম মাধ্যমিক শিক্ষা পৰিষদৰ থ্ৰুতে সেবাৰ শেষতীয়া ইংৰাজী পাঠ্যক্ৰম আৰু ইউনিট ৱাইজ নম্বৰ বিতৰণ আৰু পাঠৰ অন্তৰ্ভুক্তিকৰণৰ বিষয়ে এটা চমু বিৱৰণ তোমালোকৰ আগত দাঙি ধৰিছোঁ। আহাচোন চাওঁ। এক্সামিনেশ্যনছ আৰ এজ ফলোজ। পৰীক্ষাবিলাক এনেধৰণে হ'ব, ক্লাছ নাইনৰ কাৰণে প্ৰথমে থাকিব ফাৰ্ষ্ট ইউনিট টেষ্ট ওৱান, তাৰপিছত হ'ব হাফ ইয়াৰলি এক্সামিনেশ্যন, তাৰপিছত ইউনিট টেষ্ট ছেকেণ্ড আৰু এনুৱেল এক্সামিনেশ্যন তাৰপিছত। ঠিক তেনেকুৱা তেনেকৈ ইউনিট টেষ্ট ফাৰ্ষ্ট, তাৰপিছত হাফ ইয়াৰলি এক্সামিনেশ্যন, তাৰপিছত ইউনিট টেষ্ট টেষ্ট ছেকেণ্ড আৰু তাৰপিছত প্ৰি বোৰ্ড এক্সামিনেশ্যন হ'ব। প্ৰচিডিউৰ ফৰ প্ৰমোশ্যন অফ ষ্টুডেণ্টছ টু দ্য নেক্সট হায়াৰ ক্লাছ ইন কেছ অফ ক্লাছ নাইন, নাইনৰ পৰা টেনৰ পাবৰ কাৰণে প্ৰচিডিউৰটো হৈছে শ্বুড বি ডিচাইডেড অন দ্য বেচিছ অফ মাৰ্কছ ছিকিউৰ ইন দ্য টু ইউনিট টেষ্ট, হাফ ইয়াৰলি এক্সামিনেশ্যনছ এণ্ড এনুৱেল এক্সামিনেশ্যন। অৰ্থাৎ এনুৱেল এক্সামিনেশ্যন দুটা ইউনিট টেষ্টৰ মাৰ্কছ, হাফ ইয়াৰলি এক্সামিনেশ্যন মাৰ্ক এড কৰি প্ৰমোট কৰা হ'ব। ইউনিট টেষ্ট দুটাৰ মাৰ্কছ 20% এড কৰা হ'ব, হাফ ইয়াৰলি এক্সামিনেশ্যনৰ মাৰ্কছ 30% আৰু এনুৱেল এক্সামিনেশ্যনৰ মাৰ্কছ 50% এড কৰা হ'ব, আৰু প্ৰতিটো ছাবজেক্টতে পাছ মাৰ্ক হ'ব 30%। মাৰ্কছ ডিচক্ৰিপশ্যন ফৰ ইউটিএজ, লং আনচাৰ অৰ এছে টাইপ কুৱেশ্যনছ, এছে টাইপ বা লং আনচাৰ কুৱেশ্যনৰ কাৰণে দুটা কুৱেশ্যন থাকিব, এটাত 5 মাৰ্ককৈ থাকিব, 10 মাৰ্ক হ'ব। ঠিক তেনেকৈ শ্বৰ্ট আনচাৰ টাইপ কুৱেশ্যনত 12টা কুৱেশ্যন থাকিব, প্ৰত্যেকৰ 2 মাৰ্ককৈ হ'ব, 24 মাৰ্কছ হ'ব। ভেৰি শ্বৰ্ট আনচাৰ টাইপ কুৱেশ্যনত 10টা কুৱেশ্যন থাকিব আৰু প্ৰত্যেকৰ 1 মাৰ্ককৈ থাকিব, গতিকে তাত 10 মাৰ্ক হ'ব তেনেকৈ। অবজেক্টিভ টাইপ কুৱেশ্যনত 6টা কুৱেশ্যন থাকিব, 1 মাৰ্ক থাকিব প্ৰত্যেকৰ কাৰণে আৰু সেইকাৰণে 6 মাৰ্কছ তাত লাগি থাকিব, আৰু টোটেল মাৰ্কছ ডিষ্ট্ৰিবিউশ্যন হ'ব 50 মাৰ্কছ। ক্লাছ আহাচোন, আমি ক্লাছ ইউনিট টেষ্ট জি ৱাইজ চিলেবাছবিলাক চাওঁ। ক্লাছ টেনৰ ইংলিছৰ ক্ষেত্ৰত, নাইনৰ ইংলিছৰ ক্ষেত্ৰত আমি চাইছোঁ দ্য ফান দে হেড, দ্য ৰোড নট টেকেন, দ্য চাউণ্ড অফ মিউজিক, দ্য লেক আইজল অফ ইনিস্ফ্ৰী এণ্ড টেন্স কুৱেশ্যন পেটাৰ্ণ স্পকেন ইংলিছ, এইখিনি পাৰ্ট থাকিব ফাৰ্ষ্ট ইউনিটত। ছেকেণ্ড ইউনিটত আছে এ ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ, হেপী প্ৰিন্স, নো মেন আৰ ফৰেন, নেৰেশ্যন, নটিছ ৰাইটিং এণ্ড স্পকেন ইংলিছ। আৰু এনুৱেলত থাকিব দ্য হোল কোৰ্চ ইভালুৱেশ্যন স্পকেন ইংলিছ এণ্ড প্ৰজেক্ট মাষ্ট বি ডান ছেপাৰেটলি ফৰ হাফ ইয়াৰলি এণ্ড এনুৱেল এক্সাম। ক্লাছ টেনৰ কাৰণে ঠিক তেনেকৈ ইংলিছৰ চিলেবাছখন আমি চাম। ইংলিছৰ ফাৰ্ষ্ট ইউনিটত আছে এ লেটাৰ টু গড, টাইগাৰ ইন দ্য জু, কৰ্ক, নেলচন মেণ্ডেলা, আমাণ্ডা, আৰু গ্ৰামাৰত আছে টেন্স, ডিটাৰমিনেণ্টছ, লেটাৰ ৰাইটিং আৰু স্পকেন ইংলিছ। ঠিক তেনেকৈ পাৰ্ট ইউনিট টুত আছে টি ফ্ৰম আছাম, ফুটপ্ৰিণ্টছ ছাপ্লিমেণ্টেৰী বুকৰ পৰা আছে ফুটপ্ৰিণ্টছ উইথ আ ফিট, কবিতা আছে দ্য টেল অফ কাষ্টাৰ দ্য ড্ৰেগন এনিমেলছ, আৰু গ্ৰামাৰ আছে চেণ্টেন্স কাৰেকশ্যন, ছাবষ্টেঞ্চ ৰাইটিং, স্পকেন ইংলিছ। আৰু এনুৱেল এক্সামত দ্য হোল কোৰ্চ ইভালুৱেশ্যন অফ স্পকেন ইংলিছ এণ্ড প্ৰজেক্ট ৱৰ্ক মাষ্ট বি ডান ছেপাৰেটলি ফৰ হাফ ইয়াৰলি এণ্ড প্ৰি বোৰ্ড এক্সামিনেশ্যন। চ' প্ৰজেক্ট ৱৰ্কটো হাফ ইয়াৰলি আৰু প্ৰি বোৰ্ডৰ কাৰণে ছেপাৰেটকৈ কৰিব লাগিব। বৰ্তমানলৈকে আমাৰ চিলেবাছ বা ইয়াৰ পাঠ্যক্ৰমত এনেধৰণেই মাৰ্ক আৰু পৰ্চন ডিষ্ট্ৰিবিউশ্যন আমি দেখা পাইছোঁ বা আমাক দিছে। পৰৱৰ্তী সময়ত আমি আপডেটবিলাক আকৌ ফ'ল' কৰিম, নিশ্চয় ফ'ল' কৰিম। ধন্যবাদ।